হেল্ল' ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? মোৰতো আজি খুবেই ভাল, কিয়নো মোৰ আজি জন্মদিন। তাৰ কাৰণে মই ৰাতিপুৱাতে উঠি গা চা ধুই পেলাই পূজা পাৰ্বণ কৰি আৰু এতিয়া মই যাবলৈ ওলাইছোঁ। ওচৰতে এটা মন্দিৰ আছে আমাৰ ঘৰৰ পৰা 5 কিলোমিটাৰমান দূৰত। এতিয়া মই তাত যাবলৈ ওলাইছোঁ। এতিয়া মই যাবলৈ লৈছোঁ মন্দিৰত। এতিয়া মই ৰাস্তাত আছোঁ আৰু মোৰ লগত আছে দি, মই ভণ্টিটো লৈ আহিছোঁ। আমি দুজনে মিলি এতিয়া যাম মন্দিৰলৈ আৰু আপোনালোকে মোৰ ভিডিঅ'টো চাই থাকক। দোকানলৈ গ'লোঁ প্ৰসাদ ল'বলৈ। আমি এতিয়া মন্দিৰত আহি পাইছোঁ, এতিয়া পূজা কৰিম। এইখনে হৈছে মন্দিৰ। এতিয়া বস্তুখিনি ধুই লওঁ আগতে, পূজাৰ প্ৰসাদখিনি। এইখনে হৈছে মন্দিৰ। এই মন্দিৰখনৰ নাম হৈছে পাগলা বাবা মন্দিৰ। এতিয়া ভৰিখন ধুব লৈছোঁ আগতে আৰু মই এতিয়া কৰিব যাম। আপোনালোকে চাই থাকক। আৰু লকডাউন, তাৰ কাৰণে পূজাৰীও নাই। আমি নিজে পূজাখিনি কৰিলোঁ আৰু আমাৰ এতিয়া পূজা কৰা হৈ গ'ল আৰু আমি এতিয়া ঘৰলৈ যাম। জন্মদিনৰ কাৰণে মই সৰুকৈ এটা বাৰ্থডে পাৰ্টি ৰাখিছোঁ আৰু ঘৰৰ মানুহখিনিকহে কৈছোঁ আহিবলৈ, আৰু আহিব, আবেলি আহিব। আৰু লকডাউনো, তাৰ কাৰণে মই ডাঙৰকৈ পাতা নাই আৰু মানুহকো বেছি মাতা নাই। তেনেহ'লে আপোনালোকে ভিডিঅ'টো চাই থাকক, মোৰ বাৰ্থডে পাৰ্টিত কোনে কোনে আহে। আহিলোঁ এতিয়া মই মন্দিৰৰ পৰা আৰু অলপ আগত আহিছোঁ। আহি পেলাই অলপ পানী চানি খালোঁ, গৰমৰ কাৰণে বহুত গৰম দিছে, আৰু অলপমান ৰেষ্ট কৰি আৰু আমাৰ ঘৰত এতিয়া এজনী আলহী আহিছে। মই আলহী দেখাই আছোঁ, এইজনী হৈছে আলহী। কিবা কবি? হাই, মই আহিছোঁ ৰাতিপুৱা। পেহী ৰাতিপুৱা নাছিলে, মন্দিৰলৈ গৈছিলে। এতিয়া পেহী আহিছে, মই তাৰ লগত আছোঁ। জন্মদিনৰ কাৰণে সৰুকৈ এটা পূজা পাতিছে আমাৰ ঘৰত। এতিয়া মই কাপোৰ চাপোৰ পিন্ধি ৰেডি হৈছোঁ আৰু অলপ পিছত মই কেক কাটিম। আৰু আমাৰ ঘৰলৈ আহিছে ইহঁতে, পুৰা সাজি কাজি একদম ৰেডি হৈছে। এইজনী কোন? হাই কো, মোৰ বাৰ্থডেত কোন কোন আহিছে মই দেখুৱাই আছো। হাই কো, খাই দিছে। কেনেকুৱা লাগি আছে? এনেকৈ মই জন্মদিনটো মোৰ উদযাপন কৰিলোঁ। খালো খালো জুন।